সেইটো চেক কৰি ল লাইট কিনিব আহিছো আজি হোটেলৰ কাৰণে লাইটৰ দোকান পৰা ইমান ধুনীয়া লাগিছে ন এইখিনি ধুনীয়া ধুনীয়া লাইট ওলাইছে, ময়ো লৈছো অলপ। আজি বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই, আচলতে খুব ব্যস্ত, সময়ো পোৱা নাই। তাকে আজি অকণমান ওলাই আহিলোঁ বজাৰলৈ, ল'ৰাৰ কাপোৰ কিনিলে। তাকে অকণমান লাইট কেইটামান লৈ যাওঁ বুলি ভাবিছোঁ, পূজা বুলি আচলতে লাইট চাইট লগালে ভাল লাগে। সুজাই লাইটৰ দোকান হৈ গ'ল কি লোৱা।